আজি আপোনালোকক লৈ যাম সেইখন গাঁৱলৈ যিখন গাঁৱত ৰাতিপুৱা দেৰিকৈ সূৰ্য উদয় হয়, মানে সেইখন গাঁৱত দেৰিকৈ সূৰ্যৰ পোহৰ পৰে। আৰু সেই গাঁওখননো ক'ত আছে আৰু সেই গাঁওখনত কিহৰ কাৰণে দেৰিকৈ সূৰ্য উদয় হয় তাক জানিবলৈ আপোনালোকে এই ভিডিঅ'টো শেষলৈকে চাব লাগিব। আৰু প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ পাহাৰীয়া একাবেকা পথেৰে আমি যাত্ৰা আৰম্ভ কৰিলোঁ। আপোনালোকে চাগে নিশ্চয় একোটা একোটা প্ৰকাণ্ড শিল দেখিছে, আৰু এয়া হৈছে একো একোটা প্ৰকাণ্ড প্ৰকাণ্ড শিলৰ একো একোটা পাহাৰ। আৰু এই পাহাৰীয়া পথেৰে আমি যাত্ৰা কৰি যাব লাগিব একদম শেষ পইণ্টলৈ, য'ত আপুনি গম পাব কিহৰ কাৰণে এই গাঁওখন বিখ্যাত। ইয়ালৈ আহিলে আপুনি এনেকুৱা যেন অনুভৱ কৰিব যেন গুহাৰ ভিতৰেহে আপুনি যাত্ৰা কৰিছে, আৰু এনেকুৱা এখন ঠাই যে অসমত আছে আপোনাৰ মোৰ পৰা ঘৰৰ পৰা বেছি দূৰত নহয় সেইটো কল্পনাই কৰিব নোৱাৰি। আৰু চনকা যিখন গাঁও, সেই চনকা গাঁৱত আছোঁ আমি। অকণমান দেখুৱাই দিছোঁ ভিতৰটো, পাহাৰ চাৰিওফালে পাহাৰ আপোনালোকে দেখিছে, ইমান ডাঙৰ ডাঙৰ শিল, শিলৰ পাহাৰ। আৰু ইয়াৰ ৰাস্তাবিলাক বহুত ঠেক, চব বহুত চজনা লাগি আছে, এই গছবিলাকত বহুত বহুত চজনা লাগি আছে, যি চনকা সদায় চৰ্চা হৈ থাকে। আৰু মোৰ পিছফালে এয়া দেখিছে যে এয়া হৈছে বালিচৰ, ব্ৰহ্মপুত্ৰৰ বালিচৰত মানুহে পিকনিক খাবলৈ আহে। গাঁওখন এতিয়া পৰ্যটন ক্ষেত্ৰলৈ পৰিণত হৈছে আৰু গঢ়ি উঠিছে বিভিন্ন ডাঙৰ ডাঙৰ ৰিজৰ্ট, আৰু ব্ৰহ্মপুত্ৰৰ পাৰতো মানুহে থাকিব পৰাকৈ ইক' কেম্পৰ ব্যৱস্থা আছে। চনকালৈ আহি যদি আপুনি এইখিনি স্থানলৈ নাহে তেতিয়াহ'লে আপুনি বহুত মিছ কৰিব, গতিকে আপুনি আগৰ পৰা ঘূৰি নাযাব, এইখিনি স্থানলৈ আহিব আৰু তেতিয়াহে আপুনি ৰহস্যটো গম পাব। আচলতে গাঁওখন 80% পাহাৰে আৱৰি ৰখাৰ কাৰণে এই গাঁওখনত পোহৰ নপৰে, আৰু সেইকাৰণে এই গাঁওখনত দেৰিকৈ সূৰ্য উদয় হয়। আৰু পেটৰ ভোকত থাকিব নোৱাৰি এতিয়া সোমালোঁ এখন ৰিজৰ্টত, আৰু চনকাৰ এইখন ৰিজৰ্ট হৈছে চনকা বেম্বো ৰিজৰ্ট। তে তুমি কোৱাচোন বাৰু, কি পালা সেই চনকাত? চনকাত সবচে প্ৰথমতে তিনডাল মৰিচা, তিনডাল মৰিচা, তাৰপিছত সেই থকা মেনু এখন, এটকো নাই। অঁ মেনুখিনি কিন্তু একোৱেই নাই ন, এখন এটকো নাই, পোৱাহি নাইকিয়া, পোৱা নাহি নাইকিয়া এইখিনি। ইয়াতে থকা খোৱাৰ সকলোখিনি ব্যৱস্থা আছে, আৰু কৈছোঁৱেই আপোনালোকক বহুকেইখন ৰিজৰ্ট আছে ইয়াত, গতিকে আপোনালোকে যদি আহিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে আহিলে ৰাতি থকাকৈ ইয়ালৈ আহিব, কাৰণ ৰাতিৰ সৌন্দৰ্য উপভোগ কৰাৰ লগতে আপোনালোকে ৰাতিপুৱা দেৰিকৈ সূৰ্য উদয় হোৱাৰ দৃশ্যটো আপোনালোকে চাব পাৰিব। গতিকে ভিডিঅ'টো যদি ভাল পালে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু যদি পেজত চাইছে পেজটো লাইক, ফ'ল' আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব নাপাহৰিব।